নমস্কাৰ সকলোকে মোৰ নাম ওয়াকিল খান মই আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্সিটি 3rd ইয়াৰ ষ্টুডেন্ট হয় মানে এটা এনাউন্সমেন্ট ভিডিও লৈ আহিছো মানে আমাৰ যোনটো এগ্ৰিপ্ৰেড গাইড চেনেল আছিল বা যেটো প্ল্যাটফৰ্ম আছিল যত আমি এগ্ৰিকালচাৰ ভেটেৰিনাৰী বিএসসি নাৰ্ছিং এইবোৰ গাইডেন্স প্ৰভাইড কৰিছো যত আমি আগত পিআইকিউ বা মক টেষ্ট এইবোৰহে কন্ডাক্ট কৰিছো বাট এতিয়া আমি ডিসাইড কৰিছো আমাৰ লগত এটা প্ল্যাটফৰ্ম কোলাব কৰি হোৱাইট কোড ৰিসিভাৰ্ছ যোনটো এপ আছে বা ওয়েবসাইট আমাৰ এতিয়ালৈকে লঞ্চ হোৱা নাই বাৰু ওয়েবসাইট লঞ্চ কৰিম বাট তাৰে লগত মিলি আমি ভিডিও লেকচাৰ যাতে অনলাইন ক্র্যাশ কোর্স পিউৰলি একেবাৰে ফুল লেকচাৰ থাকিব যত মানে 1-to-1 সেশন ডাউট সব থাকিব বাৰু যি হক আমাৰ এটা এনাউন্স এটো চাব পাৰে লাঞ্চ ডেট আমি 15 এপ্ৰিলৰ পৰা লঞ্চ কৰিম ভাবিছো বিহুৰ অফাৰ আছে তো কোনোবা যদি ইন্টাৰেস্টেড আছে কন্টাক্ট কৰিব পাৰে কন্টাক্ট নম্বৰ দিয়া আছে আমাৰ হোৱাটসঅ্যাপ গ্ৰুপো আছে বাৰু যি হক কিবা ডাউট থাকিলে সব প্ৰাইসটো মানে আমি এটা বিহুৰ অফাৰ কাৰণে 99 ৰাখিছো 999 এটা যি হক এটা আৰু এটা কথা ইয়াৰে মানে ভিডিও থ্ৰুদি মই ক'ব আছো মানে এইবাৰ যেহেতু ভেটেৰিনাৰী এগ্ৰিকালচাৰ মানে আগত একেলগে কম্বাইন এক্সাম হৈছে বাট এইবাৰ চান্স আছে যে ভেটেৰিনাৰী ফিশাৰী সেপাৰেট এক্সাম হয় বাট এতিয়ালৈকে কোনো ইনফৰমেশন আহা নাই বাট সিলেবাস যেহেতু সেম কোর্স সেম সব পঢ়াৰে হেৰিটো সেমে থাকিব তো আপোনালোকে যদি কোনোবা এনেকুৱা ডাউটত আছে যে গাৰ্জেনে ভিডিওটো চাই আছে ডাউটত থাকিব নালাগে কনফিউজনত তো আমাৰ এতে বেচটো এনৰোল কৰাব পাৰে যাৰ গাইডেন্স লাগে আৰু ফুল কোর্স যদি লাগে নহলে ক্র্যাশ কোর্সৰ কাৰণে টোটালি মানে পিউৰলি মানে মই ক্লিয়াৰ কৰি দি আছো আমাৰ এটা গাইডেন্স বেচ আছে 499 টো গমে পাই আগৰ পৰা চলি আছিল আৰু এটা ক্র্যাশ কোর্স বেচ এটো জন্তু মানে 999 এটো মানে যত ভিডিও লেকচাৰ পোৱা যাব যাৰ মানে এনেকুৱা লাগে কোচিং কৰা নাই বা এতিয়া ভিডিও লেকচাৰ চাব লাগে ৰিভিজন দিব লাগে মক টেষ্ট সব এটো কোর্সত ললে আমাৰ গাইডেন্স বেচৰ খিনিও পাই যাব প্লাস সব পাই যাব মানে গোটে কন্টেন্টও পাই যাব ঠিক আছে মই ভিডিওটো হেড কৰিছো বাকি আপোনালোকৰ কিবা ডাউট থাকিলে কমেন্ট ডাউন কৰিব বা সুধিব পাৰে আমাক মেসেজ কৰি ধন্যবাদ